ৰোলাৰৰ চেপাত সুৰাৰ বটল, চালকৰ আসনত খোদ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, 168 কোটি টকাৰ অবৈধ সুৰা ধ্বংস। এই দৃশ্য গুৱাহাটীৰ। এখন ৰোলাৰ আৰু সন্মুখত শ শ সুৰাৰ বটল। এইবাৰ ৰোলাৰখনৰ চালকৰ আসনত বহিছে এজন বিশেষ ব্যক্তি, কোনো সাধাৰণ লোক নহয় তেওঁ। তেওঁ হৈছে অসম চৰকাৰৰ আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্য। এইবাৰ ৰোলাৰ চলিবলৈ আৰম্ভ কৰিছে এইসমূহ সজাই থোৱা সুৰাৰ বটলৰ ওপৰেৰে। যদি আপুনি সুৰা পায়, তেনেহ'লে আপোনাৰ বুকু ফাটি যাব। এইদৰে এতিয়ালৈকে 14 ট্ৰাক বিলাতী সুৰাৰ বটল ধ্বংস কৰি পেলোৱা হৈছে। ধ্বংস কৰা হৈছে 17,410 কেছ বিলাতী সুৰা বিয়েৰৰ বটল। ধ্বংস কৰা সুৰাৰ মূল্য 168,54,31,348 টকা। এই বৃহৎ সংখ্যক অৰুণাচলত নিৰ্মিত অবৈধ বিলাতী সুৰা জব্দ কৰা হৈছিল 2016 চনৰ ডিচেম্বৰ মাহত। কাৰ্বি আংলং জিলাৰ খটখটিত হঠাৎ অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাই চলোৱা অভিযানত জব্দ কৰিছিল সুৰা ভৰ্তি 14খন ট্ৰাক। এই অবৈধ সুৰাসমূহেই শুকুৰবাৰে মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ উপস্থিতিত ধ্বংস কৰি দিয়া হয়। 168 কোটি 54 লক্ষ টকাৰ ইনক্লুডিং মানে ইয়াতে প্ৰাইচটো আছে আৰু লগতে আমাৰ ট্ৰেক যিবিলাক আছে গোটেইখিনি মিলি 168 কোটি টকাৰ চোৰা আমি ডেষ্ট্ৰয় কৰি আছোঁ। এইটো ক্ৰমাগত প্ৰচেছ আৰু এই কথাটো মই আপোনালোকৰ জৰিয়তে যিসকলে দুৰ্নীতিগ্ৰস্ত মানুহ তেওঁলোকক আমি সকিয়নি দিব বিচাৰিছোঁ যে তেওঁলোকে এই দুৰ্নীতিৰ ফালৰ পৰা আঁতৰ হৈ আহক, নহ'লে তেওঁলোকৰ ওপৰত এনেকুৱা ষ্টিম ৰোলাৰ চলি থাকিব। উল্লেখযোগ্য যে BIOৰ গোচৰত পৰৱৰ্তী সময়ত 13 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছিল। সুৰা মাফিয়া ৰাজেশ জালানকো। আমাৰ এডিচনেল ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ আমাৰ ছাৰৰ আদেশমতেই গোটেই কামখিনি হৈছিলে আৰু তেতিয়াৰ পৰা আমি বস্তুখিনি থৈ দিছোঁ। অফিচিয়েল প্ৰক্ৰিয়া থাকে কিছুমান, অফিচিয়েল প্ৰক্ৰিয়াৰ কাৰণে দেৰি হৈ গৈছে, কিন্তু আমি চেফ কাষ্টডিত এইখিনি থোৱা হৈছিলে বণ্ডেড ৱেৰ হাউচত। এনেকুৱা এফৰ্ট, এনেকুৱা চেষ্টা প্ৰথম আমিতো চাকৰি জীৱনত প্ৰথম পাইছোঁ। উল্লেখযোগ্য যে বিগত 9 জুলাইৰ পৰা এই অবৈধ সুৰাৰ বটলসমূহ পৰ্যায়ক্ৰমে ধ্বংস কৰি অহা হৈছে। ৰাজ্যত অৰুণাচলী বিদেশী সুৰাই চানি ধৰাৰ সময়তেই এই পদক্ষেপ গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে। কেমেৰা পাৰ্চন নিতুলৰ সৈতে উৎপল হালৈ আৰু অগ্নিভ গগৈ, নিউজ 18, অসম নৰ্থ ইষ্ট।